ওয়েলকাম ব্যাক। তো বন্ধুকাল আজিৰ ভিডিওটোৰ প্ৰশ্ন হৈছে যে আমি নিজৰ ইনষ্টাগ্ৰাম আইডিৰ লিখাৰ ষ্টাইলটো অৰ্থাৎ ফন্ট ষ্টাইলটো কেনেদৰে আমি চেঞ্জ কৰিব পাৰো। ইনষ্টাগ্ৰামৰ আইডিত এনে ধৰণৰ কোনো অপচন দিয়া নাই যে আপোনালোকে নিজৰ ফন্ট ষ্টাইলবোৰ চেঞ্জ কৰিব পাৰে। তো কেনেদৰে এইটো কৰিব পাৰি লাইভ প্ৰেক্টিকেল কৰি মই নিজৰ মোবাইলত দেখাই দিম। তো বিনা টাইম ৱেষ্ট কৰি বন্ধুকাল আজিৰ ভিডিওটো সোনকালে আৰম্ভ কৰি দিও। তো মই বৰ্তমান আহি পৰিছো মোৰ ইনষ্টাগ্ৰাম আইডিত। আপোনালোকে বৰ্তমান ইয়াতে চাই আছে যে মোৰ যিবোৰ একাউণ্টৰ আইডিত লিখাৰ ফন্ট ষ্টাইলবোৰ আছে বৰ্তমান সেইবোৰ দেখক একদম প্ৰফেশনাল নালাগি আছে, একদম নৰ্মাল ভাৱে লাগি আছে। এইটো আমি প্ৰফেশনাল বৰ্তমান কৰিম। তো কেনেকৈ কৰিম বৰ্তমান আপোনালোকক যাব লাগিব এটা ক্ৰম ব্ৰাউজাৰটো অন কৰিব লাগিব। ক্ৰম ব্ৰাউজাৰত আপোনালোকে ইয়াতে লিখিব লাগিব অনলাইন ফন্ট চেঞ্জাৰ। দেখো অনলাইন ফন্ট চেঞ্জাৰ লিখাৰ লগে লগে আহি পৰিছে। তো অনলাইন ফন্ট চেঞ্জাৰ লিখাৰ লগে লগে ইয়াতে প্ৰথম যোনটো লিংক আছে সেই লিংকটোত আপোনালোকক ক্লিক কৰিব লাগিব। তো প্ৰথম লিংকটো ক্লিক কৰাৰ লগে লগে বৰ্তমান এনেকা পেজ ওপেন হৈ ওলাই আহিছে। তো আপোনালোকে প্ৰথমতে ইয়াতে যি চেঞ্জ কৰিব মন আছে সেইটো লিখক। ধৰি লওক মোৰ নামটো চেঞ্জ কৰিম ইয়াতে মই ইনষ্টাগ্ৰামত। তো মই নামটো লিখিম মোৰ AARAN Karan দাস DAS। তো মই এইটো চেঞ্জ কৰিম। তো মই ইয়াতে যোনটো ফন্ট ভাল লাগে সেইটো মই ল'ম। তো বৰ্তমান মোক ধৰি লওক এই ফন্টটো ভাল লাগিছে। তো এই ফন্টটো মই সিলেক্ট কৰিম। তো সিলেক্ট কেনে কৰিম তো এনেকৈ কৰি সিলেক্ট কৰি কেনে এইখিনি মোক লাগে। তো এইখিনি সিলেক্ট কৰি কপি কৰিম। তো ইয়াতে কপি কৰাৰ পিছত মোক যাব লাগিব ইনষ্টাগ্ৰাম আইডিত। তো ইনষ্টাগ্ৰামত আইডিত অহাৰ লগে লগে ইয়াতে যোনটো এডিট প্ৰফাইল যোনটো চাব ইয়াতে এডিট প্ৰফাইলত আপোনালোকে যাব, ক্লিক কৰিব। ক্লিক কৰাৰ পিছত যোনটো নেমৰ অপশ্যনটো আছে ইয়াতে মোৰ দেখক নেমৰ অপশ্যনত ইয়াতে মোৰ মানে একদম সিম্পল ভাৱে লিখা আছে। তো এইটো মই চেঞ্জ কৰিম বৰ্তমান। তো ইয়াতে মই হাটাই কেনে ইয়াতে মই পেষ্ট কৰি দিও এই লিখাটো। তো বৰ্তমান আপোনালোকে চাই আছে যোনটো মোৰ লিখাৰ ফন্টটো চেঞ্জ হৈ পৰিছে। তো ইয়াতে এইটো কৰাৰ পিছত আপোনালোকে ইয়াতে ৰাইট যোনটো চিন আছে এই ৰাইট চিনটো আপোনালোকে ক্লিক কৰি দিব। তো বৰ্তমান আপোনালোকে চাই আছে যেনেকা ইয়াতে মোৰ নামৰ যোনটো অপশ্যনটো ইয়াতে এডিট হৈ কেনে বৰ্তমান কিমান ষ্টাইলিছ লাগি আছে। তো এনে কৰি মই ধৰি লওক মই এটা বায়োটো চেঞ্জ কৰিম। তো বায়োটো মই কেনেকৈ কৰি চেঞ্জ কৰিম তো বায়োটো মই যাওঁ আগতে ইয়াৰ পৰা কপি কৰি লওঁ বায়োটো। তো বায়োটো ইয়াৰ পৰা কপি কৰি লওঁ আগতে ইনষ্টাগ্ৰামৰ পৰা সিলেক্ট অল কপি কৰাৰ পিছত মই যাওঁ ইয়াতে আকৌ ইনষ্টাগ্ৰামৰ মই আৰু গ'লোঁ ইয়াতে ক্ৰম ব্ৰাউজাৰত। ক্ৰম ব্ৰাউজাৰৰ পিছত ইয়াতে পেষ্ট কৰি লওঁ। সেইখিনি পেষ্ট কৰাৰ পিছত তলত চাব ইয়াতে বহু ধৰণৰ কিবা আহি পৰিছে লিখাৰ ফন্ট ষ্টাইলটো ইয়াতে চেঞ্জ হৈ পৰিছে। তো মই ধৰি লওঁ মোক এইটো ভাল লাগিছে, এই লিখাটো মোক ভাল লাগিছে। তো তেতিয়াহ'লে মই এইটো পুৰা কপি কৰোঁ। সিলেক্ট কৰি কেনে সিলেক্ট কৰি কপি কৰিলোঁ। সিলেক্ট কৰি কপি কৰাৰ পিছত মই আহি কেনে ইয়াতে এইখিনি হাটাই দিওঁ আগতে। এইখিনি পুৰা ডিলিট কৰি দিওঁ। ডিলিট কৰি কেনে ইয়াতে মই কপি কৰিম ইনষ্টাগ্ৰামত। তো ইনষ্টাগ্ৰামত মই ইয়াতে কপি কৰি দিওঁ, পেষ্ট কৰি দিওঁ। তো পেষ্ট কৰাৰ পিছত দেখা পাইছে ইয়াতে বহুত ধৰণৰ ধুনীয়া আছে ইয়াতে লিখাখিনি আহিছে। তো এইটোও আপোনালোকে ইয়াতে ৰাইট চিনটো ক্লিক কৰি কেনে এইটো সেভ কৰি দিয়ক। তো সেভ হোৱাৰ পিছত আপোনালোকে বৰ্তমান ইয়াতে বেক কৰিলে আপোনালোকে দেখা পাইছে ইয়াতে কিমান ধুনীয়া আছে ইয়াতে ফন্টবিলাক চেঞ্জ হৈ পৰিছে। তো আপোনালোকে চাইলে যে মোৰ নিজৰ ইনষ্টাগ্ৰাম আইডিৰ ফন্ট ষ্টাইলবোৰ কিমান ধুনীয়া আছে মই চেঞ্জ কৰি দিছোঁ। আৰু এতিয়া আপোনালোকে কিমান ধুনীয়া লাগি আছে এতিয়া প্ৰফেশনাল লাগি আছে কি নাই মোক কমেণ্ট ছেকশ্যনত যাই কিনে জনাই দিব। আৰু মনত যদি আপোনাৰ কিছু যদি ডাউট থাকে তে মোক কমেণ্ট ছেকশ্যনত এইটোও জনাই দিব। তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে, ধন্যবাদ।